মই মানে তেল ডিপু শেয়ার কৰিছিলোঁ সেইটো লৈ অলপ ঝামেলা মানে কেস কৰিছোঁ মই মানে এন আই টি কেছ এটা কৰিছোঁ আৰু চিভিল কেছ এটা কৰিছোঁ তাৰ কাৰণে সন্দেহমূলক আৰু মোৰ ওপৰত কেছ দিছে কোনে দিছে কোনে অমিতে দিছে নেকি আৰু মই আচলতে গোলপাৰাত ট্ৰিটমেণ্ট কৰি আছিলোঁ বাচ্চাৰ মই নিজাম আহমেদ কিবা হৈছে তাত ডিপুত কোন ডিপু এই ডুমৰীয়া আপুনি কি কাম কৰে মই এক্স আৰ্মী মোৰ যোৱা 15 তাৰিখে ডুমৰীয়াত অভয়পুৰী মানে থানাৰ অন্তৰ্গত ডুমৰীয়া পাৰ্ট 3 এটা প্ৰজ্ঞাত ছাৰ্ভিচ ষ্টেচন নামেৰে মই এটা পেট্ৰল পাম্প তাত আজি 2 বছৰ হ'ল কিন্তু এই 2 বছৰৰ পৰা মই ইমান এটা মানে ডাঙৰ সমস্যাত পৰিছোঁ মই বিজনেছ কৰিব পৰা নাই নানান ধৰণৰ মানে অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে মোৰ আগতেও মানে তেওঁলোকে এই যিজনৰ নামত যিকেইজনৰ নামত এজাহাৰ দাখিল কৰা হৈছে তেওঁলোকে আগতেও মোৰ চিচি কেমেৰা ভাঙিছে মোৰ মেনেজাৰক মানে হাত ভৰি ভাঙি দি দিছে তাৰপিছত যোৱা 15 তাৰিখে মই এখন পেট্ৰল পাম্প পেট্ৰলৰ 12,000 লিটাৰ মই পেট্ৰল আনিছিলোঁ অনাৰ পিছত মই সেইটো টেষ্টিং সহকাৰে মই মানে খালী কৰিছোঁ কিন্তু দুখৰ বিষয় তাত এই 3জনে নিজামুদ্দিন আহমেদ মন্তচালী সিকদাৰ আৰু ফৰিজুল হক তেওঁৰ ডুমৰীয়া প্ৰাৰ্থীৰে তেওঁ ৰাতি ঠিক 12:30 বজাত তেওঁ মোৰ চেম্বাৰটো তলা ভাঙি পেলাই দি কমেও 400-500 লিটাৰ মানে পুৰা মোবিল তেওঁ ঢালি দিলে যাৰ ফলত মোৰ তেলটো একেবাৰে মানে মোৰ প্ৰায় 14 লাখ টকাৰ তেল মোৰ একেবাৰে বেয়া কৰি দিলে তাৰপিছত মই যেতিয়া তেওঁ এই কামটো কৰিলে মোৰ ষ্টাফ তাত আছিলে এই পাম্পত মোৰ 2জন ষ্টাফ আছিলে তেওঁলোকে যেতিয়া বস্তুটো ঘটনাটো ঘটিছিলে সেইখিনি সময়ত তেতিয়া সিদিনাখন এনে এটা পৰিৱেশ আছিলে যে বৰষুণ অতিমাত্ৰা বৰষুণ আছিলে মোৰ ইনভাৰ্টাৰো তেতিয়া কাম কৰা নাছিলে তো সেই সুযোগটো লৈ পেলাই তেওঁলোকে এইটো কাম কৰিলে আৰু মই একচুৱেলি কি হয় মই আপোনালোকৰ চেনেলক এইকাৰণে মই কি কৰোঁ অৱগত কৰিব বিচাৰিছোঁ মই এজন অসমীয়া ল'ৰা মই তাত ব্যৱসায় কৰিব ওলাইছোঁ মই এটা ভাল মানে কি লৈ পেলাই মই তাত গৈছিলোঁ ব্যৱসায় কৰিব কিন্তু এনে এটা পৰিৱেশ সৃষ্টি হৈছে তাত ব্যৱসায় কৰিব পৰা মানে বহুত কঠিন হৈ গৈছে গতিকে মই এজাহাৰ দাখিল কৰিছোঁ এজাহাৰ দাখিল কৰাৰ পিছত তেওঁলোকক মই 15-16 তাৰিখে মই এজাহাৰ দাখিল কৰিছোঁ আজি তেওঁলোকক মই শুনিব পাৰিছোঁ তেওঁ মানে এজনক কাৰায়ত্ব কৰিছে গতিকে মই নিজামুদ্দিন আহমেদ মই অসমীয়া হিচাপে মই যাতে ভালকৈ তাত কাম কৰিব পাৰোঁ সেইটো মই আপোনালোকৰ ওচৰত মানে আপোনালোকৰ চেনেলৰ জৰিয়তে মই আবেদন কৰিছোঁ মই আৰু মোক উচিত তদন্ত লাগে উচিত তদন্ত কৰি দোষীক সাব্যস্ত কৰিব লাগে দোষীক কঠোৰতম কঠোৰ শাস্তি দিব লাগে মই আপোনালোকৰ জৰিয়তে মই কৰে জোৰে প্ৰাৰ্থনা ৰাখিছোঁ যাতে দোষী মানে কঠোৰতম শাস্তি দিয়ে।